কাম এইটো আহিলে আৰু বটল লগত ফেন পাতি মুক্তনি তোমাৰ সবাই আহিছে হবলা বগলী খোলা তুমি যাওৰ যা সোমাও মই ঘৰত মাইকী হৰাই থাকিব লাগে মটাৰ তলত ইয়াৰ বেছি হৈছে অলপ সদায় ৰাতি ঘৰ তোমাক খাই আহিমাল তোমাৰ লগত সংসাৰ কৰাতকে মৰি থকাই ভাল যোৱা তুমি মৰি শান্তি হ'ব মোৰ সদায় ৰাতি মাল খাম গোটাই লগৰবোৰ ছয় নম্বৰৰ চেণ্ডেল কিয় আনিছিলা মোক তোমাৰ ঘৰত দি পেণ্ডেল চব বেছি হৈছে ফ্ৰীতে খাই থকাতকে ফেনৰ হাৱা এতিয়া ওলাই যোৱা তুমি ঘৰৰ পৰা ইয়াৰ বেছি হৈছে নাও ডুবিলেও ই নুডুবে ই সদায় টিঙৰ ওপৰত মা তুমিনো কিয় গালি পাই থাকা দেউতা বাপেৰৰ নাম নলবি ছুটি যায় মোৰ মাথা কোনোবা দিন উঠালৈ কৰি দিম চাফা আৰু এই কম নহয় মোৰ সৈতে সমানে কবিতা মাৰিছে কাজিয়া লাগি থাকিবানে মোকো ভাত চাত কিবা এটা দিবা খাবলে ক'ৰ পৰা নাহিলে ইমানবোৰ শনি ঘৰৰ পৰা ওলাই যা তই এটা জহনি হ'ব অদবৰতে যে তুমি হৈ থাকা গৰম তোমালৈ কি মোৰ নাই নেকি মৰম যদিও মোক নিদিয়া মৰমৰ এখাৰি মাত হাতখন ধুই আহি খাই লোৱাহি ভাত ভাতটো বাঢ়ি দিয়া তুমি মোৰ জান আজিৰ পৰা কৰি দিম মই তোমাৰ প্ৰতিটো কাম লাজ নাই হ'ব এতিয়া তেলিয়াই দিলে দিব নালাগে মাত ঠাণ্ডা হোৱাৰ আগতে খাই লোৱাহি ভাত